গুড ইভিনিং মনু মানবী সকল, কি খবৰ? সকলোৰে ভাল নিশ্চয়। মোক সকলোৱে কৈ থাকে এদিন লগ পাবৰ মন যায়, লগ কৰিবৰ মন যায়। কিছুমানে ধেমালি কৰিও কৈছেগে ধুনীয়া হয়, ৰহস্যনো কি, এনেকৈও কয়, ভাল লাগে এনেকৈ ক'লে। অকণমান মই মেখেলা চাদৰযোৰ পিন্ধি ৰীল এটা বনাওঁ বুলি ওলাই আহিছোঁ বাহিৰলৈ, অকণমান এনেই আপোনালোকক মনোৰঞ্জন দিওঁ বুলিয়েই নাচি দিলোঁ অকণমান। 4:05 ডিব্ৰুগড় ছোৱালী, জোকাই তই নল'বি, গোচতে ভাঙিব নাক। এইয়া সৰস্বতী পূজা চান্দা তুলিবলৈ আহিছে আমাৰ ৰজালি বাগানৰ টি ষ্টেটৰ ছোৱালীবিলাক আহিছে, প্ৰতিবছৰে আহে তেওঁলোকে, ভাল লাগে। মই যি পাৰোঁ তাৰে দক্ষিণা তাত আগবঢ়াই দিওঁ। আচলতে মোৰ গোটেই কেইবাখনো স্কুলটো দিব লগা হয়, ছোৱালীকেইজনী পঢ়া স্কুলকেইখন বেলেগ, এওঁলোকৰ স্কুলত আমাৰ ছোৱালী নপঢ়ে অৱশ্যে, আৰু দুখনমান এওঁলোকে আহিলে আৰু দুখনমান স্কুলত মোৰ চান্দা দিবলৈ আছে। লাজ কৰিছোঁ সিহঁতক, মই নামটো সুধিছোঁ, সিহঁতি খুব লাজ পাইছে, নামটো ক'বলৈ টান পাইছে, লাজ কৰিছে। আচলতে কেমেৰাৰ সন্মুখত সকলোৰে ওলোৱাৰ অভ্যাস নাই। তেওঁলোকক মই ক'লোঁ ভিডিঅ' এটা কৰোঁ দেই তোমালোকক বোলো, তেনেকৈ বুলি ক'লোঁ, ওলাবলৈ বিচাৰিছে অৱশ্যে, তেওঁলোকে লাজো পাইছে। সেয়াই আৰু, এনেকৈ প্ৰতি বছৰে সৰস্বতী পূজা যাওঁ, ময়ো যাওঁ ছোৱালীকেইজনীক লৈ যাব লগা হয় স্কুললৈ বুলি, আৰু ভাল লাগে, লসংও পাওঁ তেনেকৈ। আমাৰ ছোৱালীবিলাকৰ গাৰ্জেন মাকহঁতক সকলো প্ৰতি বছৰে সকলোৱে ওলাই আহে সৰস্বতী পূজালৈ বুলি, খুব ধুনীয়াকৈ প্ৰতি বছৰে অৱশ্যে মই যাওঁ আজিকালি, ভাল লাগে, খুব ভাল লাগে সৰস্বতী পূজাটো। আচলতে ধুনীয়া হয়, ৰহস্য কি বুলি সুধি থাকে, মই আচলতে বেছিভাগ ঘৰুৱা শাক পাচলিয়ে খাওঁ, বজাৰৰো খাওঁ, মিছা কথা নকওঁ, কিন্তু এয়া ঘৰৰে শাক পাচলি আজি অকণমান মই উঠাই আনিলোঁ। এয়া উৰহী কেইটামান, লাইশাক কেইডালমান, আলু কেইটামান, তাৰপিছতে গাজৰ কেইটামান, মূলা কেইটামান, তাৰপিছত দাইল অকণমান তিয়াই ল'লোঁ। এনেকৈয়ে আজি বনাম দুপৰীয়াৰ সাঁজটো, আৰু মাছ মাংস আজি নাই, এনেকৈ চালাড অকণ বনাই ল'লোঁ, গাজৰ আৰু মূলা কিবা কিবি পিন্ধাইছিলে অকণমান, জলকীয়া পিঁয়াজ এটা দি দিম, জলকীয়াও কেইটামান দি দিম, আৰু ধনিয়া কেইডালমানো দি দিম, বনাই থকা হৈছে বৰ্তমান, দিম আৰু লাহেকৈ। তাৰপিছত সকলোৱে কয় এদিন লগ পাবৰ মন যায়, মোৰো সঁচাকৈ সকলোকে মোৰো এদিন লগ পালোঁ, ওচৰৰ পৰা লগ পাবলৈ মোৰো মন যায়, খুব মন যায় মানুহবিলাকৰ কথা পাতিবলৈ, লগ পাবলৈ, এদিন নিশ্চয় সকলোকে লগ পাম, পাওঁ, ল'ৰা ছোৱালীক সময় দি, ঘৰখনক সময় দি। তাৰোপৰি মই যথেষ্ট সমাজৰ লগতো জড়িত, কেইটামান কাম, কিছুমান কামৰ লগত জড়িত, সমাজৰ কিছুমান কামৰ লগত জড়িত, তেনেকৈ আচলতে সময় উলিয়াই নিজকো অকণমান পৰিপাটিকৈ যিমানকণ সময় পাৰোঁ, বেছি সময় নিজক দিব নোৱাৰোঁ, আৰু বেছি মই সৌন্দৰ্য চৰ্চা নকৰোঁ, এনেই অকণমান নেচাৰেলকৈ অকণমান। আচলতে এই কাপোৰযোৰ মই নিজে বনাইছিলোঁ, কাপোৰ কিনি আনি মই কাপোৰযোৰ নিজে বনাইছিলোঁ, নিজে ডিজাইন কৰিছিলোঁ। কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন মোৰ কাপোৰযোৰ। কাপোৰযোৰ সম্পূৰ্ণ মই নিজে বনোৱা হয়, ঘৰতে বনাইছিলোঁ, মোৰ মেচিন আছে ঘৰত। কেনেকুৱা লাগিছে আপোনালোকে কাপোৰযোৰ জনাবচোন।